মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনৰ তোমালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি সপ্তম শ্ৰেণীৰ গণিতৰ এটা গুৰুত্বপূৰ্ণ অধ্যায় ভগ্নাংশৰ পূৰণ হৰণৰ বিষয়ে আলোচনা কৰিম। ইতিমধ্যে আমি একেবাৰটা ভিডিঅ' দিছোঁ এই সংক্ৰান্তত, যে অনুশীলনীৰ 2.2ৰ আমি এটা ভিডিঅ' দিবলৈ ওলাইছোঁ। প্ৰথম ভিডিঅ'টো ইয়াতে আমাৰ প্ৰথম গণিতটো আছে যে প্ৰতিক্ৰম নিৰ্ণয় কৰা। এতিয়া প্ৰতিক্ৰম হৈছে, ধৰি ল'লে আমি এটা সংখ্যা এ, তাৰ প্ৰতিক্ৰম হ'ব যে কি, যদি এ আৰু বিৰ পূৰণফলটো ওৱান হয় তেতিয়াহ'লে তুমি প্ৰতিক্ৰম বুলি ক'ম। অৰ্থাৎ যদি আমি পাঁচ এটা সংখ্যা ল'লোঁ, যদি পাঁচ ভাগৰ একেৰে আমি পূৰণ কৰোঁ, কি কওক কি পাম, এইটো ওৱান পাম। তিনি ভাগৰ দুই আছিলে, যদি আমি দুই ভাগৰ তিনিৰে পূৰণ কৰি দিওঁ, পূৰণফলটো ওৱান পাম। গতিকে পাঁচ ভাগৰ একক আমি পাঁচৰ প্ৰতিক্ৰম বুলি ক'ম, অনন্যক বুলিও কোৱা হয়, ইংলিছ ৰেচিপ্ৰকেল বুলি কোৱা হয়। তেনেকৈ তিনি ভাগৰ দুই অনন্য হৈছে বা প্ৰতিক্ৰম হৈছে দুই ভাগৰ তিনি, ঠিক তেনেকুৱা ধৰণৰ। গতিকে আমি ইয়াতে এই সংখ্যাকেইটাৰ প্ৰতিক্ৰমখিনি উলিওৱাৰ কাৰণে চেষ্টা কৰোঁ। মই কুলেশ চন্দ্ৰ ডেকা, জিজ্ঞাসা এডুকেশ্যনৰ পৰা তোমালোকৰ লগত যোগাযোগ কৰি আছোঁ। আমাৰ প্ৰথমটো দিয়া আছে যে ছয়ৰ প্ৰতিক্ৰম উলিয়াব লাগে। গতিকে ছয়ৰ প্ৰতিক্ৰম হ'ব ওৱান বাই ছিক্স, কাৰণ ছিক্স ইনটু ওৱান বাই ছিক্স ফিজিকেলটো কি হ'ব, ওৱান বাই। ঠিক তেনেকৈ দুই ভাগৰ একৰ প্ৰতিক্ৰম হ'বগৈ দুই, কাৰণ দুই ভাগৰ একক যদি আমি দুইৰে পূৰণ কৰোঁ, দুই দুই কটা কটি গ'ল, থাকিল ওৱান, গতিকে এইটো প্ৰতিক্ৰম হ'ব দুই। আচলতে তোমালোকে হেৰি কৰিব পৰা, যে ইয়াতে এনেকুৱা ল'ব পৰা যে দুই ভাগৰ একৰ প্ৰতিক্ৰম যদি এটা সংখ্যা এ হয়, এ ৰ প্ৰতিক্ৰমটো ওৱান বাই এ হয়, গতিকে এইফালৰ পৰা আমি ওৱান বাই টু, অৰ্থাৎ ওৱান বাই হাফ কৰিলোঁ। আল্টিমেটলিটো যদি কি কৰোঁ, ওৱানৰ লগত এই হাফটো যদি আমি এতিয়া পূৰণ কৰি দিওঁ, উলটি যাব প্ৰতিযোগিতাটোত, এনেকৈ আমি পাব পাৰোঁ। তাৰপিছত ওঠৰ ভাগৰ সোতৰ ভাগৰ আঠ, আঠৰ প্ৰতিক্ৰম হ'বগৈ আঠ ভাগৰ সোতৰ, কাৰণ ওঠৰ ভাগৰ সাত পূৰণ সাত ভাগৰ ওঠৰ যদি আমি কৰোঁ, পূৰণফলটো আমি কি পাম, ওৱান পাম। ঠিক তেনেকৈ আমি এনেকৈ লিখিব পাৰোঁ যে সোতৰ ভাগৰ আঠৰ প্ৰতিক্ৰম এৰ প্ৰতিক্ৰম ওৱান বাই এ, গতিকে সোতৰ ভাগৰ আঠৰ প্ৰতিক্ৰম ওৱান বাই সোতৰ ভাগৰ আঠ সমান ওৱান ইনটু ছেভেণ্টিন বাই এইট, এইটো যিহেতু ছেভেণ্টিন বাই এইট, আমি এনেকৈও উলিয়াই ল'ব পাৰোঁ। এইবাৰ আহিছোঁ আমি ওৱানৰ প্ৰতিক্ৰম ওৱানে হ'ব, যিহেতু ওৱান পূৰণ ওৱান ইজিকেলটো ওৱানক ওৱানেদি পূৰণ কৰিলে আমি ওৱানেই পাওঁ, গতিকে ওৱানৰ প্ৰতিক্ৰম ওৱানে হ'ব। আগতে আমাৰ সুধে তোমালোকক যে কোন সংখ্যাৰ প্ৰতিক্ৰম সি নিজেই হয়, গতিকে ওৱানৰ প্ৰতিক্ৰম সি নিজে হয়গৈ। তাৰপিছত আমাৰ পাঁচ নম্বৰটো দি আছে দুই সমস্ত পাঁচ ভাগৰ তিনি, এইটো তুমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ যোৱা, দুই পাঁচ গুণ দহ, দহ তিনি তেৰ, গতিকে এইটো হ'বগৈ পাঁচ ভাগৰ তেৰ হ'ল। ইয়াতে কি ইয়াৰ প্ৰতিক্ৰম হ'বগৈ কিমান, তুমি তেনেকৈ ল'ব পাৰা ওৱান বাই থাৰ্টিন বাই ফাইভ, ডেট ইজ ইকুৱেল টু ওৱান ইনটু ফাইভ বাই থাৰ্টিন, ডেট ইজ ইকুৱেল টু ফাইভ বাই থাৰ্টিন, অথবা পোনপটীয়াকৈ তুমি কৈ দিব পাৰা যে ইয়াৰ ফাইভ বাই থাৰ্টিনত থাৰ্টিন বাই ফাইভ হ'ব, কাৰণ থাৰ্টিন বাই ফাইভ আৰু ফাইভ বাই থাৰ্টিনৰ পূৰণফলটো ওৱান হ'ব। গতিকে তোমালোকে যদি থাৰ্টিন বাই ফাইভ আৰু ফাইভ বাই থাৰ্টিনৰ পূৰণফলটো চোৱা, কি পাবা, ওৱান পাবা। গতিকে ইয়াৰ
प्रतिक्रम हम गए 35/13 এবাৰ আমি দুই নম্বৰ গণিতটো আহিছো দুই নম্বৰ গণিতটোত এ বি সি তিনিটা কৰি গণিত আছে আকৌ এইট আছে পাঁচটা গণিত অন্তৰ্ভুক্ত হয় বিটো পাঁচটা আৰু চিট ডি চাৰিটা গণিত আছে প্ৰথম গণিতটো হৈছিল কি আমাৰ দিয়া আছে ছয়ৰ লগত আমাক ছিক্সক আঠ ভাগৰ তিনিৰে হৰণ কৰিব দিছে তোমালোকে কি কৰা আচলতে হৰণ কৰা মানে তাৰ প্ৰতিক্ৰমেৰে দি পূৰণ কৰা গতিকে আমি ইয়াতে হৰণৰ ঠাইত আমি কি কৰিলোঁ পূৰণ লিখিলোঁ প্ৰতিক্ৰম গতিকে আঠ ভাগৰ তিনিটোৰ কি হ'ব তিনি ভাগৰ আঠ হ'ব গ'ল গতিকে তাৰপিছত কটাকটি কৰা কিমান হ'ল যে তিন ছয়ৰে আমাৰ ছয়ত আমি তিনিৰে তিনি দুই গুণ ছয় আৰু তে তিনি এক গুণ তিনি গতিকে দুই আঠ গুণ ষোল্ল তলত এক থাকিল গতিকে মানটো হ'বগৈ ষোল্ল হ'বগৈ ঠিক তেনেকৈ আমাৰ যিটো দুই নম্বৰ গণিত এইটো ষোল্ল তাৰপিছত আমাৰ দুই নম্বৰ গণিতটো আছিলে একত্ৰিছ হৰণ তিনি ভাগৰ দুই ইয়াতো একে হ'ব যে একত্ৰিছ আমি কি কৰিম ইয়াৰ প্ৰতিক্ৰম যদি পূৰণ কৰিম সেইটো ওলোটাই দিম আল্টিমেটলি ওলোটাই দিলে হ'ল গতিকে কি হ'ল তিনি এগুণ তিনি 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 গুণ ন আৰু এইটো চোৱা যদি তুমি চাৰি তেৰ ছয় ঠিক তেনেকৈ তোমাৰ তিনি নম্বৰ গণিত যিটো আৰু তিনি নম্বৰ গণিতটো হৈছে একৱন্ন হৰণ তিনি ভাগৰ সোতৰ ইয়াতো একে তুমি প্ৰতিক্ৰমেৰে গুণ কৰা কি হ'ব সোতৰ তিনি গুণ একৱন্ন এভাগৰ গতিকে এইটো সংখ্যা হ'বগৈ ন তিনি তিনি গুণ ন গতিকে তোমালোকৰ এই তিনিটা গুণ আমি কৰি দিলোঁ এইবাৰ আমি পাইছোঁ চাৰি হৰণ চাৰি ভাগৰ তিনি গতিকে ইয়াতে এইটো পূৰণ কৰি আমি প্ৰতিক্ৰমটো লিখি দিওঁ আৰু ওলোটাই দিলোঁ গতিকে ইয়াতে থাকিব চাৰি চাৰি গুণ ষোল্ল এক গুণত থাকিবা এই চাৰিটো ওপৰৰ চাৰি মানে আচলতে চাৰি হৰণ এক এক ভাগৰ চাৰি গতিকে চাৰিটো ওপৰত গতিকে চাৰি চাৰি গুণ ষোল্ল আৰু তলত থাকিল তিনি পিছৰটো আছে তিনি হৰণ দুই সমষ্ট চাৰি ভাগৰ এক গতিকে তিনি হৰণ আমি এইটো অপ্ৰকৃত ভগ্নাংশ লৈ যাওঁ দুই চাৰি গুণ আঠ আঠে একে ন এইটো হ'বগৈ চাৰি ভাগৰ ন এতিয়া আমি তাক প্ৰতিক্ৰমে দি পূৰণ কৰি দিওঁ এইটো ওলোটাই দিলোঁ তিনিৰে এইটো আকৌ ওপৰৰ সংখ্যা এই নটো তিনি তলৰ তিনিটো ওপৰৰ গতিকে তিনি তিনি গুণ ন গতিকে আমি তিনি পালোঁ ইয়াতে তিনি তিনিৰে হ'ল কৰিলে ওৱান পালোঁ গতিকে ইয়াতে কি হ'ল ওৱান ফ'ৰ যা ফ'ৰ ইয়াতে থাকিল থ্ৰী গতিকে এইটো উত্তৰ হ'বগৈ তিনি ভাগৰ চাৰি তাৰপিছত চোৱাচোন পিছৰটো আছে দুই সমষ্ট চাৰি ভাগৰ এক হৰণ তিনি এইটো তুমি অপ্ৰকৃত ভগ্নাখন দুই চাৰি গুণ আঠে একে ন গতিকে সেইটো কি হ'ব চাৰি ভাগৰ ন হৰণ তিনি এতিয়া চোৱা এই তিনি যে আছেতো আচলতে তিনিটো কি হয় যে আমি যিবিলাক গোটা সংখ্যা অখণ্ড সংখ্যা সেইবিলাক আমি আচলতে কি হ'ল এনেকুৱা ধৰণে পৰিমীয়কৰণ কৰি লওঁ বাৰু তিনি তলত ওপৰত তিনি তলত ওৱান অৰ্থাৎ লগ হিচাপে তিনি আৰু হৰ হিচাপে আমি ওৱানক প্ৰকাশ কৰিব পাৰোঁ গতিকে যিবিলাক গোটা সংখ্যা তুমি পাঁচক তলত ওপৰত পাঁচ তলত ওৱান তেনেকুৱা ধৰণৰ আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ ইয়াতো সেই একে তলত এটা ওৱান আছে গতিকে যেতিয়া তুমি কি কৰিবা প্ৰতিক্ৰম লিখিবলৈ যাবা ওৱান বাই থ্ৰী হ'ব ওলোটাই দিব লাগিব গতিকে বা তেনেকৈ তুমি নিজে ভাবিব পাৰা যে তিনিৰ প্ৰতিক্ৰম ওৱান বাই থ্ৰী হ'ব কাটা কাটি কৰিলে আমি ওৱান পাম গতিকে যি নহওক আগতে আমি ওৱান বাই থ্ৰী পাতিলোঁ এতিয়া থ্ৰীৰে তিনি তিনি গুণ ন তিনি এক গুণ তিনি গতিকে চাৰি থাকিল তলত চাৰি এক গুণ চাৰি আৰু তিনি এক গুণ তিনি গতিকে এইটো কি হ'ল চাৰি ভাগৰ তিনি হ'লগৈ তাৰপিছত আমাৰ দুই নম্বৰ গণিতটো আছিলে ছিক্সটি বাই ছেভেন হৰণ ফিফটিন এইটোৱে শেষে হ'ব ষাঠি সাত এইটো আমি প্ৰতিক্ৰমেদি পূৰণ কৰোঁ অৰ্থাৎ পোন্ধৰ ওলোটাই দিলোঁ পোন্ধৰ তলত আমি শিকিছিলে যে ওৱান এটা আছিলে ওলোটাই দিলোঁ ওৱান বাই ফিফটিন অৰ্থাৎ প্ৰতিক্ৰম হৈ গ'ল ওৱান বাই ফিফটিন এতিয়া আমি পাঁচেৰে তিনিবাৰ পাঁচেৰে বাৰ বা ডাইৰেক্ট তোমালোকে কৰিব পোন্ধৰ চাৰি গুণ ষাঠি তিনি এক গুণ তিনি তিনি চাৰি গুণ গতিকে চাৰি থাকিল
আগতে থাকিল তোমাৰ সাত থাকিব, চাৰি পূৰণ এক চাৰি, ইয়াতে সাত পূৰণ এক সাত, মানটো হ'বগৈ সাত ভাগৰ চাৰি। ইয়াৰ পিছৰটো আছিলে পাঁচ সমষ্ট তিনি ভাগৰ এক হৰণ চাৰি, গতিকে এইটো মিশ্ৰ ভগ্নাংশ আছে, তুমি কি কৰা যে অপ্ৰকৃত ভগ্নাংশ লৈছা, পাঁচ তিনি গুণ পোন্ধৰ, পোন্ধৰকে ষোল্ল, গতিকে এইটো হ'বগৈ তিনি ভাগৰ ষোল্ল হৰণ চাৰি, গতিকে ষোল্ল তিনি আৰু এইটো কি হ'ব ওৱান বাই ফ'ৰ, প্ৰতিক্ৰমটো হ'ব ওৱান বাই ফ'ৰ হ'ব। কোনো এটা সংখ্যাক কোনো এটা সংখ্যাৰে মানে হৰণ কৰা মানে যিটো তুমি হৰণ কৰিবা তাক পূৰণ কৰিলে প্ৰতিক্ৰমটোৰে পূৰণ কৰা মানে হৰণটো বুজায়, গতিকে আমি চাৰিৰ প্ৰতিক্ৰমটো লিখিছোঁ আৰু চাৰিটো ওলোটাই লিখিছোঁ ওৱান বাই ফ'ৰ বুলি। এতিয়া চাৰি চাৰি গুণ ষোল্ল, চাৰি চাৰিক একবাৰ, গতিকে চাৰি এক গুণ চাৰি, এইটো তিনি থাকিল, এইটো তুমি কেৱল মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰিব পৰা, তিনি এক গুণ তিনি, গতিকে চাৰিক আমি যদি হৰণ কৰোঁ একবাৰ দিলোঁ তিনি হাতত ৰ'ল এক, গতিকে এক সমষ্ট তিনি ভাগৰ এক হ'ব এইটো উত্তৰটো ঠিক। আৰু ইয়াতে দুটা গুণ আছে তোমাৰ, ইয়াতে আমি চাৰিত বিৰ চাৰিত দুটাৰ গুণ আছে, চাৰি সমষ্ট তিনি ভাগৰ এক হৰণ তিনি আৰু পাঁচ, চাৰি সমষ্ট সাত ভাগৰ তিনি হৰণ সাত, গতিকে এই দুটা গুণ আমি কৰি নিদিওঁ, তোমালোকক আগৰ তিনিটা কৈ দিছোঁ, তোমালোকে নিজে চেষ্টা কৰিবা। ইয়াতো এইটো মিশ্ৰ ভগ্নাংশটোক তুমি কি কৰা যে অপ্ৰকৃত ভগ্নাংশ লৈ যাওঁ, হঠাৎ চাৰি তিনি গুণ বাৰ এক তেৰ, তিনি ভাগৰ তেৰ হ'ব এইটো, ঠিক তেনেকৈ এইটো চাৰি সাত গুণ আঠাইছ, আঠাইছ তিনি একত্ৰিছ, এইটো সাত ভাগৰ একত্ৰিছ হ'ব। তাৰপিছত আগৰ দৰে ইয়াৰে প্ৰতিক্ৰমটো দি পূৰণ কৰিম বা হৰণ মানে নজানো, তোমালোকে তেনেকৈ আগবাঢ়িবা, গতিকে এই দুটা তোমালোকৰ কাৰণে গৃহ কাৰ্য থাকিল। এইবাৰ চোৱা তিনি ভাগৰ ঊনৈছ হৰণ তিনি ভাগৰ সাত, ইয়াতে আমি কি পালোঁ, চৰি ইয়াতে তিনি সমষ্ট ছয় ভাগৰ এক হৰণ, দুই সমষ্ট তিনি ভাগৰ এক, এইটো চিটোৰ চিৰ প্ৰথমটো দিছোঁ আমি কৰিছোঁ, গতিকে ইয়াত দুটা অপ্ৰকৃত মিশ্ৰ ভগ্নাংশ দি আছে, দুটাক আমি অপ্ৰকৃত ভগ্নাংশ লৈ যাম, গতিকে তিনি ছয় গুণ ওঠৰ একে ঊনৈছ, গতিকে তিনি ভাগৰ ঊনৈছ হ'ল, ইয়াতে দুই তিনি গুণ ছয় একে সাত, তিনি ভাগৰ সাত হ'ল। এতিয়া যদি আমি এইটো পূৰণ কৰোঁ, পূৰণ কৰিলে কি হ'ব, তো ওলটি যাব, সাত প্ৰতিক্ৰমে দি পূৰণ কৰিব লাগিব, গতিকে সংখ্যাটো ওলটি যাব, তিনি ভাগৰ সাতটো সাত ভাগৰ তিনি কৰি লৈছোঁ, এতিয়া তিনিৰে তিনি একবাৰ গ'ল, একবাৰ গ'ল, এটা থাকিল ঊনৈছ, এটা থাকিল সাত। যদি তুমি এইটো মিশ্ৰ ভগ্নাংশলৈ লৈ যোৱা, হাতেৰে দুবাৰ যাব চৈধ্য, পাঁচ ৰ'ল, গতিকে দুই সমষ্ট সাত ভাগৰ পাঁচ হ'ব। আমি পিছৰ গণিতটোলৈ আহিছোঁ, এইবাৰ আমাৰ গণিতটো আছিল পাঁচ সমষ্ট তিনি ভাগৰ দুই হৰণ চাৰি সমষ্ট চাৰি ভাগৰ এক। ইয়াতে আমি কি কৰিম যে পাঁচ সমষ্ট তিনি ভাগৰ দুই আৰু এইটো এটা মিশ্ৰ ভগ্নাংশত আমি কি কৰিম, অপ্ৰকৃত ভগ্নাংশ লৈ যাম, পাঁচ তিনি গুণ পোন্ধৰ, পোন্ধৰ দুয়ে সোতৰ, চাৰি চাৰি গুণ ষোল্ল, ষোল্ল একে সোতৰ, গতিকে তিনি ভাগৰ সোতৰ আৰু চাৰি ভাগৰ সোতৰ হ'ল। এতিয়া আমি কি কৰিম, প্ৰতিক্ৰমটো আনিম, পূৰণ কৰি পেলাই হ'ল ওলোটাই দিম, সোতৰ সোতৰ কটা কটি গ'ল, একবাৰ একবাৰ গ'ল, আৰু থাকিল চাৰি আৰু এটা থাকিল তিনি, গতিকে এইটো হ'বগৈ তিনি এক গুণ তিনি এক ৰল বাকী, গতিকে এক সমষ্ট তিনি ভাগৰ এক হ'বগৈ মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰিলে। এতিয়া আমি আহিছোঁ তাৰ তিনি নম্বৰ গুণিটো লৈ, ইয়াতে দুটা মিশ্ৰ ভগ্নাংশ দিয়া আছে, আমি এতিয়া অপ্ৰকৃত ভগ্নাংশ দিম, এঘাৰ তিনি গুণ তেত্ৰিছ, তেত্ৰিছ ইয়াতে চল্লিছ, গতিকে এইটো হ'বগৈ ফৰ্টি বাই থ্ৰী হৰণ চাৰি তেৰ গুণ বাৱন্ন, তেৰ চাৰি গুণ বাৱন্ন, বাৱন্ন দুয়ে চৌৱন্ন, এইটো হ'বগৈ ফিফটি ফ'ৰ বাই থাৰ্টিন। এতিয়া আমি যদি কি কৰোঁ, এইটো হৰণটো পূৰণ কৰি লওঁ, তাৰপিছত প্ৰতিক্ৰমটো আমি বঢ়াই দিওঁ, এতিয়া চল্লিছক দুইৰে বিছ বাৰ, ইয়াতে দুইৰে সাতাইছ বাৰ যাব, গতিকে এইটো হ'বগৈ এইট্টি ওৱান, সাতাইছ তিনি গুণ একাশী, আৰু লাগে বিছ তেৰ গুণ দুইশ ষাঠি, আৰু দুশ ষাঠিক যদি আমি একাশীৰে হৰণ কৰোঁ তিনিবাৰ দিলে দুইশ তিয়াল্লিছ হ'ব, বাকী ল'বগৈ সোতৰ, গতিকে হয়তো তিনি সমষ্ট একাশী ভাগৰ সোতৰ হ'বগৈ। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি তোমালোকক এই ভিডিঅ'টো যোগে কেইটামান গণিত কৰি দিলোঁ, গণিতখিনি তোমালোকে নিজে চেষ্টা কৰি চাবা, হৰণ পূৰণখিনি ঠিককৈ কৰিবা, আমি ইয়াতে কৰিছোঁ মানে আমাৰতো হৰণ পূৰণ কিবা কাৰণত ভুল হৈ যাব পাৰে, কিন্তু সেই ভুলখিনি উলিয়াব পৰাটোৱেই ডাঙৰ কথা, ধৰক আমাৰ যদি এটা হৰণ পূৰণ কৰোঁতে ভুল হৈছে সেইখিনি তোমালোকে উলিয়াব পৰাটো ডাঙৰ কথা, এইটোৱে ডাঙৰ কথা, কিন্তু তোমালোকে অনুকৰণ নকৰিবা, গণিতবিলাক নিয়মবিলাক শিকিবলৈ চেষ্টা কৰিবা,
নিশ্চয় তোমালোকে সকলোবা পুনৰ অইন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে তোমালোকক বিদায় মাতিছোঁ। ধন্যবাদ।